আজিৰ কুৱেশ্যনকেইটা ছায়েন্সৰ হয়, মানে যিখিনি এ পি আৰ অ'ৰ ছায়েন্সৰ আছে তেওঁলোকৰ বাবে অলপ ইম্পৰ্টেণ্ট হয়, মষ্ট ইম্পৰ্টেণ্ট হয়। গতিকে তোমালোকে ভিডিঅ'টো লাষ্টলৈকে চাবা। প্ৰথম কুৱেশ্যনটো হ'ল, বেৰি বেৰি ৰোগ হয় তলৰ কোনবিধ ভিটামিনৰ অভাৱত? বেৰি বেৰি ৰোগ তলৰ কোনবিধ ভিটামিনৰ অভাৱত হয় হৈছে অপশ্যন এ বি ওৱান, অপশ্যন বি ডি, চি দিছে এ আৰু ডি দিছে কে। আৰু শুদ্ধ উত্তৰটো হৈছে এ বি ভিটামিন বি ওৱানৰ অভাৱত বেৰি বেৰি ৰোগ হয়। নেক্সট কুৱেশ্যন, গাখীৰত পোৱা একক শৰ্কৰাবিধৰ নাম? অপশ্যন এ দিছে গ্লুক'জ, বি দিছে ফ্ৰুক্টজ আৰু চি দিছে মাল্টজ, ডি দিছে গ্লেক্টজ। আৰু শুদ্ধ উত্তৰটো হৈছে ডি গ্লেক্টজ। নেক্সট কুৱেশ্যন, পাৰাৰ চিহ্ন হ'ল, পাৰাৰ সাংকেতিক চিহ্নটো কি হয় হৈছে? অপশ্যন এ দিয়া আছে পি, বি দিয়া আছে এইচ জি, চি দিয়া আছে এইচ টু আৰু ডি দিয়া আছে এম জি। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি এইচ জি, পাৰাৰ সাংকেতিক চিহ্ন হ'ল এইচ জি। নেক্সট কুৱেশ্যন, এচিডৰ সোৱাদ, এচিডৰ সোৱাদ কেনেকুৱা সুধিছে? অপশ্যন এ দিয়া আছে টেঙা, বি দিয়া আছে তিতা, চি নিমখীয়া আৰু ডি দিয়া আছে মিঠা। আৰু নিশ্চয় সকলোৱে জানে চাগে এচিডৰ সোৱাদ এ টেঙা, অপশ্যন এটো শুদ্ধ টেঙা। নেক্সট কুৱেশ্যন, নেমু টেঙাত থকা এচিডটোৰ নাম, যিটো নেমু টেঙা আমি খাওঁ, নেমু টেঙাত থকা এচিডটোৰ নাম সুধিছে। অপশ্যন এ দিছে লেক্টিক এচিড, বি ইথানইক এচিড, চি দিছে অক্সি এচিড আৰু ডি দিছে চাইট্ৰিক এচিড। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি চাইট্ৰিক এচিড। নেক্সট কুৱেশ্যন, আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, ৰঙা পৰুৱাৰ আৰু চুৰাত পাতত থকা এচিডৰ নাম? ৰঙা পৰুৱা মানে যিটো আমলি পৰুৱা বুলি কওঁ আৰু চুৰাত পাত যিটো গাত লাগিলে খজুৱাই তাত থকা এচিডবিধৰ নাম সুধিছে। অপশ্যন এ দিছে কাৰ্বনিক এচিড, বি ইথানইক এচিড, চি দিছে মিথানইক এচিড আৰু ডি দিছে টাৰ্টাৰিক এচিড। আৰু শুদ্ধ উত্তৰটো হৈছে চি মিথানইক এচিড। নেক্সট কুৱেশ্যন, যি পদাৰ্থই অম্ল আৰু খাৰ উভয়েৰে ধৰ্ম দেখুৱায় তাক কোৱা হয়? যি পদাৰ্থই মানে এচিড আৰু বেছৰ উভয়েৰে আপোনাৰ ধৰ্ম দেখুৱায়, চ' সেইটো পদাৰ্থক কি পদাৰ্থ বুলি কোৱা হয়? অপশ্যন চাৰিটা দিয়া আছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ উভয়ধৰ্মী। উভয়ধৰ্মী মানে এচিড আৰু খাৰ, বেছ আৰু এচিড দুয়োটাৰে, অম্ল আৰু খাৰৰ উভয়ৰে ধৰ্ম দেখুৱায়, তাক উভয়ধৰ্মী বোলা হয়, অক্সাইড বোলা হয়, ঠিক আছে। নেক্সট কুৱেশ্যন, সকলো এচিডত থকা মৌলটো হ'ল, সকলো এচিডত কি মৌল পোৱা যায় হৈছে? অপশ্যন এ দিছে অক্সিজেন, বি ক্লৰিন, চি ছালফাৰ আৰু ডি দিছে হাইড্ৰজেন। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি হাইড্ৰজেন, সকলো এচিডতে হাইড্ৰজেন মৌলটো পোৱা যায়। আৰু মই এতিয়া তোমালোকক ভিডিঅ'টোৰ মাজত এটা কথা কৈ দিছোঁ, তোমালোকক কোনটো ছেচনৰ ওপৰত মানে ভিডিঅ' লাগে মোক কমেণ্ট কৰি জনাবা, কাৰণ মই তেতিয়া মানে অলপ বনাওঁ আৰু কমেণ্ট কৰিবা, তেতিয়া মোৰ ভাল লাগে ভিডিঅ' বনাবলৈ, অলপ নিজৰ মনটো ভাল লাগে, কাৰণ ইমান ভিউজ নাপাওঁৱে, হ'লেও কেইটামান যদি ভিউ, যিকেইটা ভিউ পাওঁ যদি এটা এটা হ'লেও কমেণ্ট পাওঁ, পজিটিভ কমেণ্ট পাওঁ, তেতিয়া ভিডিঅ' বনাবলৈ মোৰ ভাল লাগে। আৰু লগতে তোমালোকে মোক ছাপোৰ্ট কৰি যাবা বা সহায় সহযোগ আগবঢ়াই যাবা, ঠিক আছে। নেক্সট কুৱেশ্যন, যিটো ৰঞ্জক পদাৰ্থই স্তন্যপানীৰ তেজৰ ৰং ৰঙা কৰে, মানে আমাৰ যিটো মানুহৰ দেহত থকা যিটো পানী, মানে স্তন্যপানীৰ মানে স্তন থকা পানীকে স্তন্যপানী বুলি কয়, চ' যিখিনি পানী মানে তেজৰ ৰং ৰঙা কৰে, চ' সেই পদাৰ্থটোৰ নাম সুধিছে। অপশ্যন এ দিছে গ্লোবুলিন, বি দিছে হিমগ্ল'বিন, চি দিছে প্লাজমা আৰু ডি দিছে অনুচক্ৰিকা। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি হিমগ্ল'বিন, হিমগ্ল'বিনে তেজৰ ৰঞ্জক পদাৰ্থই তেজৰ ৰং ৰঙা কৰে। নেক্সট কুৱেশ্যন, তেজৰ পনীয়া অংশক কোৱা হয়, তেজৰ মানে যিটো আমি পানী অংশ ন, পানীৰ অংশক কি বুলি কোৱা হয়, মানে পনীয়া হয় তেজটো, চ' অংশক কি কোৱা হয়? অপশ্যন এ দিছে লোহিত ৰক্তকোষ, বি দিছে প্লাজমা, চি দিছে হিমগ্ল'বিন আৰু ডি দিছে শ্বেতক ৰক্তকোষ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি প্লাজমা। নেক্সট কুৱেশ্যন, আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, কুলম্ব কোনটোৰ ৰাশিক একক? কুলম কোনটো ৰাশিৰ একক সুধিছে। অপশ্যন এ দিছে বৈদ্যুতিক ক্ষেত্ৰ, বি দিছে আধান, চি দিছে বৈদ্যুতিক বিভৱ আৰু ডি দিছে বল। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি আধান। নেক্সট কুৱেশ্যন, তৰণৰ এছ আই একক, তৰণৰ এছ আই একক সুধিছে। অপশ্যন এ দিছে মিটাৰ পাৰ ছেকেণ্ড, বি দিছে চেণ্টিমিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ, চি দিছে মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ আৰু ডি দিছে কিলোমিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ। নেক্সট কুৱেশ্যন, ওজনৰ এছ আই একক সুধিছে। অপশ্যন এ দিছে কিলোগ্ৰাম, বি কুইণ্টল আৰু চি নিউটন আৰু ডি দিছে টন। চ' এছ আই একক হৈছে নিউটন। নেক্সট কুৱেশ্যন, উষ্ণতা জোখা যন্ত্ৰটোৰ নাম কি? উষ্ণতা মানে আমাৰ যিটো গৰম বা জোখা যন্ত্ৰটোৰ নাম সুধিছে। অপশ্যন এ দিছে বেৰোমিটাৰ, চি ইলেক্ট্ৰমিটাৰ, ডি থাৰ্মমিটাৰ আৰু ডি দিছে এইবোৰৰ এটা অনুসৰি। আৰু শুদ্ধ উত্তৰটো হৈছে চি থাৰ্মোমিটাৰ, উষ্ণতা জোখাৰ বাবে থাৰ্মোমিটাৰ ব্যৱহাৰ কৰা হয়। নেক্সট কুৱেশ্যন, আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, চেণ্টিগ্ৰেড স্কেলত পানীৰ উতলাংক মানে আমাৰ পানী উতলালে কিমান ডিগ্ৰী চেণ্টিগ্ৰেডত উতলে সুধিছে। অপশ্যন এ দিছে 100 ডিগ্ৰী, বি 0 ডিগ্ৰী, চি 90 ডিগ্ৰী আৰু ডি দিছে 150 ডিগ্ৰী আৰু 100 ডিগ্ৰী চেলচিয়াছত, পানী 100 ডিগ্ৰী উষ্ণতাত চেলচিয়াছত গৰম হয়। নেক্সট কুৱেশ্যন,
এছআই পদ্ধতিত তাপৰ একক, তাপ মানে যিটো হিটৰ একক সুধিছে এছআই পদ্ধতিত। অপশ্যন এ দিছে জুল, বি দিছে চেলচিয়াছ, চি দিছে ফাৰেনহাইট আৰু ডি দিছে কেলৰি। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ জুল। নেক্সট কুৱেশ্যন, সুস্থ চকুৰ স্পষ্ট দৃষ্টিৰ ন্যূনতম দূৰত্ব, মানে আমাৰ চকুযোৰে কিমান আপোনালোকে চাব পাৰা কিমান দূৰত আমি দেখোঁ, সুস্থ চকুৰ স্পষ্ট দৃষ্টিৰ ন্যূনতম দূৰত্ব, আটাইতকৈ কম দূৰত্বটো কিমান, আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। আৰু অপশ্যন এ দিছে 20 চেণ্টিমিটাৰ, বি 30 চেণ্টিমিটাৰ, চি 25 চেণ্টিমিটাৰ, ডি দিছে 25 আৰু ডিও দিছে 25 চেণ্টিমিটাৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি 25 চেণ্টিমিটাৰ, মানে 25 চেণ্টিমিটাৰতে আমি চকুৰ ন্যূনতম দৃষ্টিৰ মানে ন্যূনতম দূৰত্ব হ'ল 25 চেণ্টিমিটাৰ। 25 চেণ্টিমিটাৰ আমি ওচৰলৈ দেখিলে অলপ জলত, তুমি এইটো তোমালোকে নিজেও কৰি চাব পাৰা, 25 চেণ্টিমিটাৰ স্কেলডাল ল'বা, জুখি চাবা, তাৰপিছত ওপৰলৈ দি চাবা, জলক টপক দেখিবা তোমালোকে। নেক্সট কুৱেশ্যন, বৈদ্যুতিক আধানৰ একক, অথনি এইটো কৈছিলোঁ কুলম, বৈদ্যুতিক আধানৰ মানে এককটো এইটো পাৰিব লাগে, প্ৰথম মই কৈ আহিছোঁ। ইয়াত অপশ্যন 4 দিয়া আছে, কোনটো হ'ব কোৱা তোমালোকে। আৰু ইয়াৰ শুদ্ধ উত্তৰটো মই কৈ দিছোঁ বি, বৈদ্যুতিক আধানৰ এছআই একক কুলম। অথনি মই কুৱেশ্যনটো আছিলে কুলম কোনটো আধানৰ একক সুধিছে, কিহৰ একক সুধিছে, তেতিয়া আছিলে বৈদ্যু আধানৰ একক আছিলে চাৰ্জৰ। চ' এতিয়া বৈদ্যুতিক আধানৰ একক হৈছে, চ' ইয়াৰ একক হ'ল কুলম। নেক্সট কুৱেশ্যন, বৈদ্যুতিক শক্তিৰ এছআই একক, যিটো আমি কাৰেণ্ট ব্যৱহাৰ কৰোঁ, সেইটো আমাৰ যিটো বিলখন আহে কিহত আহে সুধিছে এছআই, এইটো নিশ্চয় সকলোৱে জানা চাগে, বৈদ্যুতিক শক্তিৰ এছআই একক সুধিছে। চ' অপশ্যন এ দিছে ৱাট, বি দিছে ৱাট ছেকেণ্ড, চি দিছে কিলো ৱাট ঘণ্টা আৰু ডি দিছে কিলো জুল ইনটু ছেকেণ্ড। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি, কিলো ৱাট। কুৱেশ্যন, এছআই পদ্ধতিত পদাৰ্থৰ আপেক্ষিক ৰোধৰ একক হ'ল, মানে ৰোধৰ একক সুধিছে। আৰু ইয়াৰ অপশ্যন 4 দিয়া আছে, অপশ্যন এ দিছে ওম, বি দিছে ওম মিটাৰ, চি ওম পাৰ মিটাৰ কিউব আৰু ডি দিছে ওম পাৰ মিটাৰ স্কুৱাৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি, ওম মিটাৰ। নেক্সট কুৱেশ্যন, বতাহৰ দ্ৰুতি নিৰ্ণয় কৰা যন্ত্ৰটোৰ নাম, বতাহৰ বেগ মানে নিৰ্ণয় কৰা যন্ত্ৰটোৰ নাম সুধিছে। অপশ্যন এ দিছে এনিমোমিটাৰ, বি দিছে বেৰোমিটাৰ, চি দিছে থাৰ্মোমিটাৰ আৰু ডি দিছে এইবোৰ এটা নহয়। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ, এনিমোমিটাৰ। নেক্সট কুৱেশ্যন, ভূমিকম্প জোখা স্কেলবিধৰ নাম, এইটো নিশ্চয় সকলোৱে জানে চাগে। আৰু শুদ্ধ উত্তৰটো হৈছে এ, ৰিখটাৰ স্কেল। নেক্সট কুৱেশ্যন, যিবোৰ প্লাষ্টিক পুনৰ গলাব আৰু সাজত দিব নোৱাৰে তাক কোৱা হয়, মানে যিবোৰ প্লাষ্টিক গলাই পেলাই আমি বেলেগ আকৌ বনাব নোৱাৰোঁ, যেনেধৰণে কুকাৰৰ নালটোত যিটো আমাৰ প্লাষ্টিক থাকে, সেইটো কি প্লাষ্টিক বুলি কোৱা সুধিছে। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি, থাৰ্মছেটিং প্লাষ্টিক, মানে থাৰ্মছেটিং প্লাষ্টিকটো আপোনাৰ গলাই পেলাই একো বেলেগ শ্বেপ দিব নোৱাৰে, কিন্তু আমাৰ যিটো পলিথিন জেনেৰেলতে আমি বটল বা এইবোৰ গলাই পেলাই একো আমি বেলেগ শ্বেপ দিব পাৰোঁ, আৰু তাক কোৱা হয় থাৰ্মোপ্লাষ্টিক। নেক্সট কুৱেশ্যন, অপতৃণবোৰ, অপতৃণ মানে অপতৃণ কি হয় সুধিছে। অপশ্যন এ দিয়া আছে মুখ্য শস্য, বি দিছে পোক পতংগ, চি দিছে শস্যৰ লগত হোৱা অলাগতিয়াল উদ্ভিদ আৰু ডি দিছে ৰাসায়নিক পদাৰ্থ। আৰু অপতৃণ মানে জানা, অপতৃণ মানে যিখিনি অলাগতিয়াল, আৰু শুদ্ধ উত্তৰটো চি, শস্যৰ লগত হোৱা অলাগতিয়াল উদ্ভিদ, মানে আমাৰ যিখিনি ধানৰ পথাৰৰ মাজত যিখিনি অলাগতিয়াল জাব বা বন হয় সেইখিনি অপতৃণ বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, মেলেৰিয়া কোনটো অনুজীৱৰ দ্বাৰা হয়, মেলেৰিয়া কোনটো অনুজীৱৰ দ্বাৰা হৈছে। অপশ্যন এ দিছে বেক্টেৰিয়া, বি ভেঁকুৰ, চি শেলাই আৰু ডি দিছে আৰ্দ্ৰপানী। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি, আৰ্দ্ৰপানী, অৰ্থাৎ মহটো মানে যিখিনি আমাৰ মহ হয়, মহৰ পৰাই মেলেৰিয়া হয়, মহ আৰ্দ্ৰপানীৰ ভাগত পৰে। নেক্সট কুৱেশ্যন, তলৰ কোনটো বেমাৰ ভেঁকুৰৰ দ্বাৰা হয়, ভেঁকুৰৰ দ্বাৰা হয়। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খৰ, অৰ্থাৎ ৰিং ৱাৰ্ম, মানে যিখিনি আমাৰ খৰ হয় ফাংগাছৰ বাবে খৰ হয়। ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, তলৰ কোনটোৱে গাখীৰক দৈত পৰিণত কৰা সহায় কৰে, কোনটো এচিডে মানে গাখীৰক দৈত পৰিণত কৰা সহায় কৰে হৈছে। অপশ্যন এ দিছে লেক্টোবেচিলাছ, বি দিছে প্লাজমডিয়াম, চি দিছে ইষ্ট আৰু ডি দিছে ছালমনেলা। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ, লেক্টোবেচিলাছ। নেক্সট কুৱেশ্যন, দেহক সঠিকভাৱে কাম কৰিবলৈ প্ৰয়োজন হোৱা খনিজ পদাৰ্থবিধ হ'ল। অপশ্যন এ দিছে কেলছিয়াম, বি দিছে ৰূপ, চি দিছে সোণ আৰু ডি দিছে সিহ। আৰু শুদ্ধ উত্তৰটো হৈছে এ, কেলছিয়াম। নেক্সট কুৱেশ্যন, লেন্সৰ ক্ষমতাৰ একক, লেন্স মানে যিখন আমি চশমা চশমা পিন্ধো তাৰ ক্ষমতাৰ একক সুধিছে। অপশ্যন এ দিছে ডায়'প্টাৰ, বি মিটাৰ, চি ওম আৰু ডি দিছে হাৰ্জ। আৰু শুদ্ধ উত্তৰটো হৈছে এ, ডায়'প্টাৰ। ডায়'প্টাৰ হৈছে মানে ডি হয়, লেন্সৰ ক্ষমতাৰ একক হৈছে ডায়'প্টাৰ। নেক্সট কুৱেশ্যন, পেছবায়'পিয়া হ'ল এবিধ, পেছবায়'পিয়া কি হয় সুধিছে। এইবিধ বেমাৰ হয়, ক'ত হয় মানে। অপশ্যন এ দিছে মগজুৰ অসুখ, বি দিছে হৃদযন্ত্ৰৰ বেমাৰ, চি দিছে বাৰ্ধকজনিত চকুৰ ৰোগ আৰু ডি দিছে এইবোৰৰ এটা অনুসৰণ। আৰু শুদ্ধ হৈছে চি, বাৰ্ধকজনিত চকুৰ ৰোগ, মানে মায়'পিয়া, পেছবায়'পিয়া হৈছে
বাধ্যজনিত এটা চকুৰ মায়'পিয়াও এবিধ চকু মায়'পিয়া পেচৰ বাবে আৰু হাইপ্ৰমেট্ৰপিয়া চকুৰ বেমাৰ। কুৱেশ্যন ৰোধৰ একক, ৰোধৰ একক সুধিছে, ৰোধৰ একক কি আৰু এইটো কাৰেণ্টৰ ক্ষেত্ৰত হয়। অপশ্যন এ দিছে ওম, বি দিছে ওম মিটাৰ, চি মিটাৰ পাৰ ছেকেণ্ড আৰু ডি দিছে ৰোধ মিটাৰ। আৰু নিশ্চয় সকলোৱে জানে চাগে ইয়াৰ শুদ্ধটো হৈছে এ ওম। যিখিনি ছায়েন্সৰ ষ্টুডেণ্ট তেওঁলোকে নিশ্চয় জানিব চাগে আৰু যিখিনি আৰ্টছৰখিনিও জানিব কাৰণ নাইন টেনত এইবোৰ পায়ে আহে। কুৱেশ্যন ঘনত্বৰ এছ আই একক, ঘনত্বৰ এছ আই একক সুধিছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি কিলোগ্ৰাম পাৰ মিটাৰ কিউব, মানে কে জি পাৰ মিটাৰ কিউব। নেক্সট কুৱেশ্যন এক লিটাৰ ইকুৱেল কুৱেশ্যন মাৰ্ক দিছে, এক লিটাৰত কিমান থাকে তলৰ অপশ্যন চাইডে দিয়া আছে। অপশ্যন এ দিয়া আছে 1 cm³, বি দিয়া আছে 1000 cm³ আৰু ডি চি দিয়া আছে 100 m³ আৰু ডি দিয়া আছে নন অফ দি এব, এইবোৰ এটা নহয়। আৰু শুদ্ধ উত্তৰ হৈছে বি 1000 cm³। নেক্সট কুৱেশ্যন চাপৰ একক, প্ৰেছাৰৰ একক সুধিছে, চাপ দি দিওঁ তাৰ একক সুধিছে। অপশ্যন এ দিছে 5 kg, বি নিউটন, চি মিটাৰ পাৰ ছেকেণ্ড আৰু ডি দিছে কিলোগ্ৰাম পাৰ মিটাৰ। আৰু শুদ্ধ উত্তৰটো হৈছে এ 5 kg। ধাতুক পাতৰ আকাৰলৈ পিটিব পৰা ধৰ্মটো কোৱা হয়, ধাতুক মানে পিটি পিটি পাতল পাতৰ আকাৰলৈ পৰিণত কৰা ধৰ্মটো কি সুধিছে। অপশ্যন চাৰিটা দিয়া আছে আৰু শুদ্ধ উত্তৰটো হৈছে এ ঘাতক সহনীয়তা, মানে ধাতুক পিটি পাতৰ পাতল আকাৰলৈ পৰিণত কৰে ঘাতক সহনীয় বুলি কোৱা হয়। আজিৰ কুৱেশ্যনকেইটা ইমানেই আছিলে আৰু এইকেইটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। মই ছায়েন্সৰ যিমান পাৰ্ট, মই ছায়েন্সৰ যিটো পাৰ্ট আছিলে তাৰ পৰা এইকেইটা বাছি বাছি উলিয়াইছোঁ, চ' ইম্পৰ্টেণ্ট হয়, তোমালোকে মনত ৰাখি যাবা। বেছি টান কুৱেশ্যনো নহয় এইকেইটা, যদি নাইন টেনত ভালকৈ পঢ়িছিলা ছায়েন্সৰ বুকখন তেনেহ'লে মনত থাকিব আৰু হায়াৰ ছেকেণ্ডেৰীখিনিৰ কাৰণে ইমান প্ৰব্লেমো নাই। আৰু কোনটো টপিকৰ ওপৰত মোক ভিডিঅ' লাগে তোমালোকে মোক কমেণ্ট কৰি জনাবা আৰু মই নিশ্চয় ডেইলি ভিডিঅ' দিবলৈ ট্ৰাই কৰিম কোনটো টপিকৰ, আৰু মোক অলপ মোকো ছাপৰ্ট কৰিবা। চ' আজিলৈ বাই, অসম।